নমস্কার, কি খবৰ আপোনালোকৰ? সকলোৱে চাগে ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া সিদিনা নলবাৰী ঘৰৰ পৰা মোৰ নিজৰ ঘৰৰে আছিলে। এয়া মধুৰিয়া মানিছিলোঁ, বহুত লাগিছিলে মধুৰি। এয়া তাতো কিছুমানক ভগাই দিলোঁ, ইয়াতো লৈ আহিলোঁ, ইয়াতো ভগাই দিছোঁ। এয়া ভাবিলোঁ আজি তাৰে অকণমান জেলি বনাওঁ। আহকচোন জেলিখিনি কেনেকৈ বনাওঁ। এয়া ঘৰৰ পৰা অনাই মধুৰি আছিলে, নলবাৰী ঘৰৰ পৰা অনা মধুৰি। এয়া ধুই পেলাই কাটি থৈ দিছোঁ। কেইটামান কেঁচাও দিছোঁ আৰু পকাও দিছোঁ। এয়া এতিয়া কি অকণ সৰু সৰুকৈ কাটি ল'ব লাগিব। এয়া মই এতিয়া কাটি লওঁ জেলি বনোৱাৰ কাৰণে। এয়া এইখিনি একদম সৰু সৰুকৈ কাটি ল'লোঁ। এয়া এইখিনি গোটেই এইখিনি কাটি ল'লোঁ, পকাও দিলোঁ আৰু কেঁচাও দিছোঁ, দুইটা অকণমান মিক্স কৰি দিছোঁ, পকা বেছিকৈ দিছোঁ। এয়া এইখিনি সৰু সৰু কৰি কাটি লৈছোঁ। তাৰপাছত এতিয়া মই কুকাৰত দি দিম। এয়া এতিয়া এয়া কুকাৰত দি দিছোঁ। তাৰপিছত পানী দিম। এয়া এইখিনি তলজোৱা কৰি দিলে হৈ যাব। এইখিনি তলজোৱা কৰি পানীখিনি এয়া দি দিছোঁ। তাৰপাছত দুটা বা তিনিটা হুইচেল মাৰি দি দিম আৰু। এয়া এতিয়া মই কুকাৰটো তুলি দিলোঁ। এয়া দুটা বা তিনিটা হুইচেল মাৰি দিলে তাৰপিছত বন্ধ কৰি দিম। তাৰপিছত ঠাণ্ডা হ'ব দি পেলাই বাকীখিনি বনাই আছোঁ। এয়া এতিয়া কুকাৰটো হুইচেল হেৰি গ'ল। এয়া এইখিনি পিঠাখিনি পেলাই দিম। অকল তাৰে যিখিনি ৰস ৰ'ব পানীখিনি লৈ ল'ম। এয়া মই এতিয়া পিঠাখিনি চেকি ল'ম, তাৰপিছত পানীখিনি লৈ ল'ম। এয়া কুকাৰৰ পৰা ওলাই মধুৰিখিনি চেপি পেলাই এয়াৰ ওলালোঁ তলৰ ৰসখিনি। এয়া এতিয়া মই সেয়া চচপেনত দি দিম, কেইকাপ হৈ চাই ল'ম। এয়া কাপটোত দি লৈছোঁ। বেছি বনোৱা নাই মই। এয়া দুকাপ হ'ল আৰু। এয়া এতিয়া চেনি দিম। চেনি একাপ দিলে হ'ব। ৰস দুকাপ হৈছে, চেনি একাপ দিলে হৈ যাব। এয়া চেনি একাপ দি দিলোঁ। চেনি একাপ দি দিলোঁ আৰু এয়া এইখিনি এইখিনি নেমুৰ ৰস দুচামুচমান হ'ব আৰু। এয়া এইখিনিও ইয়াত দি দিলোঁ একেলগে। এয়া তাৰপাছত এতিয়া মই গেছটো জ্বলাই দিম। এয়া এতিয়া মই গেছত বহাই দিছোঁ। এয়া অকণমান এনেকৈ প্ৰায় লাগিব অকণমান সময় এনেকৈ ভৰাই থাকিব। এয়া বহাই দিছোঁ। এতিয়া মই গেছটো অলপ বেছি গৰম হৈ গ'লে চিমত দি দিম। এয়া হৈছে গৰম। এতিয়া মই চিমত দি দি লৰাই থাকিম। এয়া চিমত দি দিলোঁ। তাৰপাছত মই লৰাই থাকিম আৰু। এয়া এনেকৈ প্ৰায় আধা ঘণ্টাৰো বেছি সময় লৰাই থাকিলোঁ। এয়া হ'ব আৰু, বেছি নাই, অকণমান আঠাতে হ'ব লাগিব যাতে পৰিলে এনেকৈ টুপ টুপকৈ পৰে। এতিয়া বেছিকৈ পৰি আছে আৰু অকণমান সময় লৰালে হৈ যাব। এয়া
অকণমান সময় আৰু লাগিব। এয়া বেছিকৈ এনেকৈ পৰি আছে, যেতিয়া টুক টুক কৰি পৰিব তেতিয়াই নমাই থ'ব লাগিব। লাৰি অকণমান দেৰি, লাৰি অকণমান দেৰি খাই এয়া হৈ গ'ল, আঠা আঠা হৈ গৈছে। এয়া চাওকচোন, এয়া টুক টুককৈ পৰিছে। এয়া চাওক, এয়া হৈ গৈছে। এতিয়া অকণমান গেছটো বন্ধ কৰি ঠাণ্ডা কৰি এয়া বটলত ভৰাই দিম। এয়া হৈ গ'ল, এতিয়া মই গেছটো নম। এয়া এতিয়া মই অকণমান গৰম থাকোঁতে মই এয়া এইটোত ভৰাই দিম। এইটোত চাওকচোন, এইটোত দি দিছোঁ। এয়া এইটোত ভৰাই থৈ দিলোঁ গৰমে গৰমে। এতিয়া মই ঢাকনিখন এনেকৈ মাৰি নথওঁ অকণমান সময়। এয়া এয়া এইখিনি মই এনেকৈ ভৰাই থৈ দিলোঁ গৰমে গৰমে। এয়া মই এনেকৈ একো বস্তু বিশেষকৈ বনাব নাজানো, এনেই ট্ৰাই কৰিছোঁ। কেনেকুৱা পাই জনাব, যদি ভিডিঅ'টো চাই ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই চেষ্টা কৰি যাম। আজিলৈ আহিছোঁ, নমস্কাৰ।